এইখিনি মাটি আমি মই বিভিন্ন সময়ত বিভিন্ন খেতি কৰোঁ। এইবাৰ ৰঙালাওৰ খেতি কৰিছোঁ। ইয়াৰে এটা অংশ আমাৰ ইয়াত পানীৰ অসুবিধা, যিহেতু সেইকাৰণে সজলক দান কৰিছোঁ। আমাৰ গাঁৱলৈ যিটো সজল আঁচনি আহিছে, এই সজল আঁচনিটো পাই আমি সঁচাকৈ মানে খুব আনন্দিত হৈছোঁ, সুখী হৈছোঁ। আৰু মই মুখীয়াল হিচাপে ক'বলৈ গৈছোঁ, আমাৰ জনসাধাৰণৰ, আমাৰ গাঁৱৰ যিবিলাক জনসাধাৰণৰ পূৰা সঁহাৰি পাইছোঁ আৰু যথেষ্ট উৎসাহিত হৈছে। এই ক্ষেত্ৰত জনসাধাৰণৰ পৰা আমি অতিকমে প্ৰায় 5,000 মান টকা আমি ইতিমধ্যে সংগ্ৰহ কৰা হৈছে। আমি এই ক্ষেত্ৰত যথেষ্ট আগ্ৰহী।